Hello friends, welcome to my channel Joy Technicals and News. আজি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যিসকল ছাত্ৰ-ছাত্ৰীয়ে বিভিন্ন ধৰণৰ কোৰ্ছবিলাকত পঢ়ি আছে বা যিসকল ছাত্ৰ-ছাত্ৰী ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধীনত পঢ়ি আছে সেইসকল ছাত্ৰ-ছাত্ৰীৰ কাৰণে এটা বিশেষ নোটিছ যেহেতু আহিছে আৰু কেইটামান নোটিছ সাধাৰণতে আহিছে গতিকে তাৰে ভিতৰত যিবিলাক প্ৰয়োজনীয় নোটিছ এই নোটিছবিলাক যেহেতু মই আপোনালোকক ইনফৰমেশ্যনবিলাক দি থাকোঁ গতিকে আজিও নোটিছ তেনেকৈ আহিছে আৰু আপোনালোকক সেই নোটিছবিলাকৰ সম্পৰ্কে মই আপোনালোকক প্ৰথমতে জনাই ল'ম তাৰপিছত আপোনালোকক মই কি নোটিছ আহিছে এইখিনি জনাই তাৰপিছত আপোনালোকক যিটো ইম্পৰ্টেণ্ট নটিফিকেশ্যন সাধাৰণতে আহিছে সেইটো বিষয়ে মই আপোনালোকক কৈ দিম সো যদিহে আপোনালোকে মোৰ চেনেলত নতুন তেনে প্লিজ সাবস্ক্ৰাইব কৰিব চেনেলটো শ্বেয়াৰ কৰিব ভিডিঅ'টো আৰু লাইক কৰিবলৈ নাপাহৰিব ইয়াৰ সকলোকে প্ৰথমতে যেটো নটিফিকেশ্যন আহিছে হে হৈছে নটিফিকেশ্যন ৰিগাৰ্ডিং দ্য ৰিকোডিং অফ টু কোৰ্सेस অফ দ্য 3-year LLB অনাৰ্ছ প্ৰগ্ৰাম অৰ্থাৎ নটিফিকেশ্যন এটা আহিছে ৰিকোডিংৰ ওপৰত দুটা কোৰ্ছৰ 3 বছৰীয়া যেটো LLB প্ৰগ্ৰাম আছে দ্বিতীয় যেটো নটিফিকেশ্যন আহিছে এটো হৈছে নোটিছ ৰিগাৰ্ডিং অনলাইন ফৰ্ম ফিলআপ অফ দ্য ফাৰ্ষ্ট সেমিষ্টাৰ এমকম ৰেগুলাৰ এণ্ড বেকলগ এণ্ড থাৰ্ড সেমিষ্টাৰ only regular examination 2020 অৰ্থাৎ এটো আহিছে আপোনালোকৰ অনলাইন ফৰ্ম ফিলআপৰ ওপৰত এমকমৰ যেটো এমকম এক্সাম যেটো আসলতে আছে হেতুৰ আপোনালোকৰ অনলাইন ফৰ্ম ফিলআপ পৰ কাৰণে এটা নটিফিকেশ্যন দিছে ডিব্ৰুগড় বিশ্ববিদ্যালয় ৰেগুলাৰ আৰু বেকলগ দুইখিনিৰ কাৰণে আৰু থাৰ্ড সেমিষ্টাৰ ফাৰ্ষ্ট সেমিষ্টাৰ ৰেগুলাৰ বেকলগ দুইখিনিৰ কাৰণে আৰু থাৰ্ড সেমিষ্টাৰ কেৱল ৰেগুলাৰ খিনিৰ কাৰণে যেটো ফৰ্ম ফিলআপৰ নটিফিকেশ্যন দিছে হেতু এটা আহিছে তাৰ পিছত আপোনালোকৰ 3 নম্বৰ যেটো আহিছে নটিফিকেশ্যন ৰিগাৰ্ডিং দ্য পাৰমিশন টু ষ্টাৰ্ট দ্য মাষ্টাৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন প্ৰগ্ৰাম ইন দ্য CBCS মোড এট NERIM গুৱাহাটী অৰ্থাৎ এটা আৰু নটিফিকেশ্যন দিছে যেটো নেকি পাৰমিশন আসলতে বিচাৰি কিনে মাষ্টাৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন MCA যেটো কোৰ্স হেতু CBCS পদ্ধতিত কৰিবৰ কাৰণে NERIM গুৱাহাটীৰ যেটো আছে তাৰ ওপৰত তেওঁলোকে দিছে সো ইয়াত আপোনালোকৰ মই যেটো ডিসকাশন আগবঢ়াম হেতু হৈছে নোটিছ ৰিগাৰ্ডিং অনলাইন ফৰ্ম ফিলআপ অফ দ্য ফাৰ্ষ্ট সেমিষ্টাৰ এমকম ৰেগুলাৰ এণ্ড বেকলগ এণ্ড থাৰ্ড সেমিষ্টাৰ only ৰেগুলাৰ এক্সামিনেশ্যন 2020 অৰ্থাৎ MCA যিসকল ছাত্ৰ-ছাত্ৰীয়ে MCA যিসকল ছাত্ৰ-ছাত্ৰী নহয় এমকমৰ যেটো আসলতে যিসকল ছাত্ৰ-ছাত্ৰীয়ে পঢ়ি আছে অধ্যয়নৰত হৈ আছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধীনত তেওঁলোকৰ কাৰণে যিখন নোটিছ আহিছে আসলতে ফৰ্ম ফিলআপৰ ওপৰত সেই ফৰ্ম ফিলআপৰ নোটিছখন মই আপোনালোকৰ আগত ক'বলৈ চেষ্টা কৰিম আৰু ইয়াত আপোনালোকক এটা কথা খুব ভালদৰে জনাই লওঁ যে ফাৰ্ষ্ট সেমিষ্টাৰৰ এমকমখিনিৰ কাৰণেও আহিছে যিখিনি ৰেগুলাৰ আৰু বেকলগ হয় ফাৰ্ষ্ট সেমিষ্টাৰৰ আৰু থাৰ্ড সেমিষ্টাৰৰ কেৱল ৰেগুলাৰ খিনিৰ কাৰণে CBCSৰ আন্ডাৰত যিসকল আছে তেওঁলোকৰ কাৰণে সো ইয়াত সকলোকে প্ৰথমতে কৈছে দিস ইজ ফৰ ইনফৰমেশনস টু অল কনসাৰ্ন দ্যাট দ্য ৱেব পৰ্টেল ফৰ অনলাইন ফৰ্ম ফিলআপ অফ the first semester regular and backlog and third semester only regular examination অৰ্থাৎ এটো আপোনালোকৰ যেটো ৱেব পৰ্টেল আছে অনলাইন ফৰ্ম ফিলআপৰ ফাৰ্ষ্ট সেমিষ্টাৰ ৰেগুলাৰ বেকলগ এমকমৰ আৰু থাৰ্ড সেমিষ্টাৰ ৰেগুলাৰ খিনিৰ কাৰণে ওপেন কৰা হ'ব 2020 for the following program under Dibrugarh University will be open from 3/5/2021 for those candidates who got admitted into first semester program in 2019 under new CBCS regulation 2018 অৰ্থাৎ যেটো ফৰ্ম ফিলআপৰ যেটো পেজ সাধাৰণতে অনলাইন যেটো ফৰ্ম ফিলআপৰ আসলতে পৰ্টেল হেতু ওপেন কৰিব 3/5/2021 পৰা হে সকল ছাত্ৰ-ছাত্ৰীৰ কাৰণে যিয়ে নেকি ফাৰ্ষ্ট সেমিষ্টাৰত এডমিশন লৈছিলে 2019 অৰ্থাৎ যিসকল আসলতে CBCS ৰেগুলেশনৰ যিসকল আছিল যিসকল ব্যক্তি আছিল যিসকল ছাত্ৰ-ছাত্ৰী আছিল হে সকলৰ কাৰণে সো ইয়াত কাৰ ফৰ্ম ফিলআপ হ'ব তাৰ দিছে এমকম ইন মাৰ্কেটিং এণ্ড ফাইনেন্স আৰু ইয়াত ফৰ্ম ফিলআপ কৰিবৰ কাৰণে কেনেকৈ আপোনালোকে ফৰ্ম ফিলআপ কৰিব স্টেপছ বিলাকৰ বিষয়ে ডিব্ৰুগড় বিশ্ববিদ্যালয় যেহেতু আগবঢ়াইছে গোটেই ডেসক্ৰিপচনটো তো ইয়াত কৈছে নম্বৰ 1ত ক্লিক দ্য লিংক http www.dibruexam.in for student login আপোনালোকে ষ্টুডেন্ট সকলে প্ৰথমতে এই যেটো ওয়েবসাইট www.dibruexam.in সেই ওয়েবসাইটটোত আপোনালোকে ক্লিক কৰিব তাৰ পিছত আপোনালোকক এন্টাৰ দা মোবাইল নাম্বাৰ তাত আপোনালোকে মোবাইল নাম্বাৰটো দিব এণ্ড দা পাছৱৰ্ড ইউজ এট আ টাইম অফ এনৰোলমেন্ট ফৰ লগইন আৰু আপোনালোকে মোবাইল নাম্বাৰটো দিয়াৰ লগে লগে পাছৱৰ্ডটো দিব যেতিয়া আপোনালোকে আসলতে এডমিশন লোৱা সময়ত যেটো এনৰোলমেন্ট নাম্বাৰ আপোনালোকে পাইছিলে হেতু আপোনালোকে তাত দিব if the password is forgotten যদি আপোনালোকে পাছৱৰ্ডটো পাহৰি গল the same may be regenerated by clicking the forget password button আৰু তাৰ পিছত যদি পাহৰি গৈছে তেতিয়াহলে তাত আপোনালোকে এটা অপচন পাব forget password button হেতুত ক্লিক কৰি লব Please click on the exam form under action column. তাৰ পিছত আপোনালোকে exam formত ক্লিক কৰিব action columnত গৈ If the student is domiciled from Assam যদি হে ছাত্ৰজন অসমৰ হয় then please select yes তেতিয়া হলে আপোনালোকে yes select কৰিব
from the option button, otherwise please select no. আৰু যদিহে অসমৰ নহয় তেতিয়াহ'লে no select কৰিব। অসমৰ যদি বাসিন্দা হয় তেতিয়াহ'লে yes আৰু অসমৰ বাসিন্দা নহ'লে no. If domicile from Assam, please enter the unique ID. যদি অসমৰ হয় তেতিয়াহ'লে তাত আপোনালোকে DSC যিটো ইউনিক ID জেনেৰেট কৰিবৰ কাৰণে দিছিলে সেই ইউনিক ID আপোনালোকে জেনেৰেট কৰিছিলে যদি সাধাৰণতে ইউনিক ID সবেই জেনেৰেট কৰিব লগা হৈছিল, গতিকে এই ইউনিক আইডিটো আপোনালোকে তাত দিব লাগিব। আৰু যদি ইউনিক ID নাই তেতিয়াহ'লে তাত আপোনালোকে ব্ল্যাঙ্ক এৰি দিব লাগিব। কিন্তু কৈছে ইউনিক ID ইজ মেণ্ডেটৰী, ইউনিক আইডিটো আপোনালোকে দিয়াটো খুবেই প্ৰয়োজনীয়, একেবাৰে জৰুৰী টু এভেইল দ্য 100% ফিজ ৱেভাৰ। তেতিয়াহে আপোনালোকে 100% ফিজটো ৱেভ হ'ব, আচলতে অৰ্থাৎ আপোনালোকে ফিজটো আপোনালোকক ঘূৰাই দিব এজ নটিফাইড বাই দ্য গভৰ্ণমেণ্ট অফ আছাম। প্লিজ ৰিড দ্য পেজ কেয়াৰফুলি এণ্ড চিলেক্ট ইয়ৰ ইলেক্টিভ কোৰ্চেছ। তাৰপিছত ভালদৰে আপোনালোকে সেই পেজটো চাব আৰু তাৰপিছত তাত থকা ইলেক্টিভ কোৰ্চবিলাক আপোনালোকে চিলেক্ট কৰি ল'ব ফ্ৰম দ্য লিষ্ট, তাত লিষ্ট থাকিব। এণ্ড দেন ক্লিক অন দ্য ছেভ বাটন, আৰু তাৰপিছত আপোনালোকে ছেভ কৰি ল'ব। প্লিজ ৱেইট ফৰ দ্য ভেৰিফিকেশ্যন অফ ইয়ৰ অনলাইন এক্সামিনেশ্যন ফৰ্ম ফ্ৰম ইয়ৰ কনচাৰ্ণ ডিপাৰ্টমেণ্ট, চেণ্টাৰ, কলেজ, ইনষ্টিটিউট। তাৰপিছত আপোনালোকে অলপ দেৰি ৰখিব অৰ্থাৎ অলপ দেৰি নহয়, আপোনালোকৰ সেই ফৰ্মখন আপোনালোকে সম্পূৰ্ণ কৰি ল'লে তাৰপিছত আপোনালোকক সেই কলেজখনত যিখন কলেজ বা যিখন ডিপাৰ্টমেণ্ট বা যিটো চেণ্টাৰ বা যিটো ইনষ্টিটিউটৰ আপোনালোকে অধ্যয়নৰত হৈ আছে তেওঁলোকে তাক ভেৰিফাই কৰিব, আৰু ভেৰিফাই কৰালৈকে আপোনালোকে থাকিব লাগিব, ৱেইট কৰিব লাগিব। আফটাৰ ছাকচেছফুল ভেৰিফিকেশ্যন, যেতিয়া আপোনালোকৰ কলেজ, ডিপাৰ্টমেণ্ট, চেণ্টাৰ বা ইনষ্টিটিউটে ভেৰিফাই কৰি দিব, তাৰপিছত ভেৰিফাই হোৱাৰ পিছত ক্লিক দ্য পে বাটন, তাৰপিছত আপোনালোকে তাত পে বাটন এটা পাব, পে বোলা যিটো অপশ্যন আছে তাত পাব, সেইটোত পে কৰিব। ষ্টুডেণ্ট হু ইজ এলিজিবল ফৰ 100% ফিজ ৱেভাৰ শ্বেল নট ভিউ দ্য পে নাও বাটন। আৰু যিসকলৰ 100% ফিজ আপোনালোকৰ দিব নালাগে, যিসকলে ইউনিক ID দিব, ডমিচিয়েল আছামৰ যদি হয় তেতিয়াহ'লে তেওঁলোকে 100% দিব নালাগে ফিজ। চ' সেইটো কাৰণে পে নাও বাটন তেওঁলোকে ক্লিক নকৰিলেও হ'ব। আৰু যিসকলে দিব লাগিব, যিসকলে আচলতে ডমিচিয়েল নহয় বা যিসকলৰ কোনো ধৰণৰ ইউনিক ID নাই বা পাহৰি গৈছে বা কিবা হৈছে, তেতিয়াহ'লে সেইসকলে পইচা দিব লাগিব। ইফ দ্য পে নাও বাটন হেজ নট এপিয়াৰ্ড, যদিহে পে নাও বাটনটো ওলোৱা নাই, প্লিজ কণ্টেক্ট দ্য ডিপাৰ্টমেণ্ট, তেতিয়াহ'লে আপোনালোকে ডিপাৰ্টমেণ্ট, চেণ্টাৰ বা ইনষ্টিটিউটক আপোনালোকে সুধিব পাৰে। কনচাৰ্ণ ইনষ্টিটিউট ইমিডিয়েটলি ছ' ডেট দ্য প্ৰচেছ অফ অনলাইন ফৰ্ম ফিল আপ কেন বি কমপ্লিটেড উইদিন দ্য স্পেচিফিক। আৰু আপোনালোকে এই কথাটো সোনকালে সুধিব যদিহে আপোনালোকৰ নহয়, আৰু তেওঁলোকে আচলতে তাৰ ওপৰত সম্পূৰ্ণ ইনফৰ্মেশ্যন আপোনাক দিব। প্লিজ টেক এ প্ৰিণ্ট আউট অফ দ্য ৰিচিপ্ট। তাৰপিছত সকলোবিলাক হোৱাৰ পিছত আপোনালোকে ৰিচিপ্টৰ প্ৰিণ্ট আউট লৈ ল'ব, ছিষ্টেমৰ পৰা যিটো প্ৰিণ্ট আউট ওলাব বা পাব, সেই প্ৰিণ্ট আউটটো আপোনালোকৰ এটা কপি, যিটো আপোনালোকৰ প্ৰিণ্ট আউট ওলাব ৰিচিপ্টৰ, সেই প্ৰিণ্ট আউটৰ এটা কপি আপোনালোকে কলেজ, ডিপাৰ্টমেণ্ট বা চেণ্টাৰ য'ত আপোনালোকে অধ্যয়নৰত হৈ আছে তাত আপোনালোকে জমা দিব। আৰু জমা দিয়াৰ পিছত যিটো ষ্টেপছ টু বি ফ'ল'ড বাই দ্য ডিপাৰ্টমেণ্ট, চেণ্টাৰ, ইনষ্টিটিউটছ, কলেজ অফাৰিং দ্য এবভ প্ৰগ্ৰামছ। আৰু তাৰপিছত ইনষ্টিটিউটে যিবিলাক পদ্ধতি ল'ব সেইখিনি কথাও আপোনালোকক ইয়াত উল্লেখ কৰিছে। চ' ইয়াত যিটো ইনষ্টিটিউটে ফ'ল' কৰিব লাগিব যিবিলাক কথা, সেইখিনিৰ ভিতৰত আহি পৰিব কি সেইখিনি মই আপোনালোকক কৈছোঁ। চ' ইয়াত ইনষ্টিটিউটে যিকেইটা ষ্টেপ ফ'ল' কৰিব তাৰ ভিতৰত লগ ইন ডিপাৰ্টমেণ্ট, চেণ্টাৰ, ইনষ্টিটিউট তেওঁলোকে লগ ইন কৰিব। তাৰপিছত আপোনালোকৰ মেনুটো চাব, লিষ্ট চাব, ছেশ্যন, কোৰ্চ, ব্ৰাঞ্চ এইবিলাক চাব তেওঁলোকে। আৰু এইবিলাক তেওঁলোকে আচলতে কৰিব, কলেজৰ ডিপাৰ্টমেণ্টবিলাকে কৰিব আচলতে, বা যিখন কলেজত পঢ়িছে সেইখনত আপোনালোকে কৰিব। চ' সেইবিলাক আচলতে আছে। আৰু ইয়াৰ আপোনালোকৰ যিটো ছাবমিট কৰাৰ যিটো অনলাইন এক্সাম ফৰ্মৰ ছাবমিট কৰাৰ যিটো লাষ্ট ডেট এক্টিভেটেড হ'ব, আপোনালোকৰ এক্টিভ হ'ব 3/5/2021 পৰা। এপ্ৰুভ কলেজে 3/5/2021 কৰিব। আৰু এইটো ছাবমিশ্যন অনলাইন এক্সামিনেশ্যনৰ ছাবমিশ্যনৰ যিটো লাষ্ট ডেট সেইটো হৈছে 7/5/2021। আৰু লাষ্ট ডেটৰ অনলাইন পে'মেণ্ট অফ প্ৰেছক্ৰাইব ফিজ উইদাউট ফাইন নিদিয়াকৈ আপোনালোকে আচলতে পে'মেণ্ট কৰাৰ যিটো লাষ্ট ডেট সেইটো 11/5/2021। আৰু লাষ্ট ডেট আপোনালোকে ফিজটো দি কিনে যদি আপোনালোকৰ ফিজ মানে যিটো আপোনালোকৰ লাষ্ট ডেট অনলাইন পে'মেণ্ট অফ প্ৰেছক্ৰাইব ফিজ উইথ ফাইন কৰি কিনে আপোনালোকে যদি কৰে তেতিয়াহ'লে তাৰ লাষ্ট ডেট হৈছে 12 তাৰিখ। চ' এইখিনি কথা আপোনালোকে গুৰুত্ব দিব। তাৰপিছত আপোনালোকৰ ইয়াত কেইটামান কথা উল্লেখ কৰিছে। দ্য ফিজ হেভ বিন ৱেভ বাই 100% ফৰ দ্য কাৰেণ্ট ছেশ্যন এজ পাৰ দ্য গভৰ্ণমেণ্ট নটিফিকেশ্যন ডেটেড 10 June 2020 এণ্ড ডিব্ৰুগড় ইউনিভাৰ্চিটি নটিফিকেশ্যন নম্বৰ ইমান। আপোনালোকৰ ফিজবিলাক 100% ৱেভ কৰা হৈছে বা লোৱা হোৱা নাই, আচলতে তেওঁলোকে পূৰা সম্পূৰ্ণ ফিজটোৱে গভৰ্ণমেণ্ট অফ আছামে আপোনালোকৰ ৰেহাই দিছে যিসকলে ডমিচিয়েল অফ আছাম হয় আৰু লগতে ইউনিক ID যিসকলৰ থাকে। দ্য ষ্টুডেণ্টছ অফ দ্য টিচিং ডিপাৰ্টমেণ্ট একাডেমিক প্ৰগ্ৰেমছ অফ ডিব্ৰুগড় ইউনিভাৰ্চিটি হেভিং কনকাৰেঞ্চ অফ দ্য গভৰ্ণমেণ্ট অফ আছাম এণ্ড হেভিং ভেলিড ডমিচিয়েল চাৰ্টিফিকেট অফ আছাম এণ্ড ইউনিক ID আৰ এলিজিবল টু এভেইল দ্য ফি ৱেভাৰ স্কিম। যিসকল ছাত্ৰ ছাত্ৰী আচলতে মই কৈছোঁৱেই যে অসমৰ হয় আৰু লগতে ইউনিক ID থাকে, তেওঁলোকে আচলতে এই বস্তুটো এই যিটো সুবিধা সেইটো ল'ব পাৰিব। চ' এইখিনি কথা আপোনালোকৰ আছে। আৰু যিসকল ডমিচিয়েল নহয় বা যিসকল আচলতে
ইয়াত কৈছে দ্য ষ্টুডেণ্ট অফ দ্য টিচিং ডিপাৰ্টমেণ্ট একাডেমিক প্ৰগ্ৰেমছ অফ ডিব্ৰুগড় ইউনিভাৰ্চিটি নট হেভিং কনকাৰেঞ্চ অফ দ্য গভৰ্ণমেণ্ট অফ আছাম এণ্ড ৰান বাই অ'ন ফাণ্ড শ্বেল হেভ টু পে ফুল ফি। যিসকলৰ আচলতে কনকাৰেঞ্চ অফ গভৰ্ণমেণ্ট আছাম, তেওঁলোকে যদি টিচিং ডিপাৰ্টমেণ্টে হওক একাডেমিক প্ৰগ্ৰেমৰ যিসকল ব্যক্তি আছে তেওঁলোকে আচলতে গভৰ্ণমেণ্ট আছামৰ পৰা সাধাৰণতে কোনো ধৰণৰ সুবিধা নাপায়। চ' তেওঁলোকে নিজাববীয়াকৈ যিহেতু এডমিশ্যনবিলাক লয়, চ' তেওঁলোকে আচলতে ফিজ দিব লাগিব সম্পূৰ্ণ। চ' এইখিনি কথা আপোনালোকৰ আছে। আৰু লগতে ইয়াত আৰু এটা কথা কৈছে, দ্য ফিজ হেভ বিন ৱেভ বাই 35% ফৰ থাৰ্ড ছেমিষ্টাৰ ৰেগুলাৰ ষ্টুডেণ্ট। থাৰ্ড ছেমিষ্টাৰ ৰেগুলাৰ ষ্টুডেণ্টৰ কাৰণে 35%হে ফিজবিলাক তেওঁলোকে নলয়। টু এডজাষ্ট দ্য ফিজ অলৰেডি পেইড ইন দ্য ছেকেণ্ড ছেমিষ্টাৰ এক্সামিনেশ্যন 2020 এজ পাৰ দ্য ইউনিভাৰ্চিটি নটিফিকেশ্যন। চ' এইখিনি কথা আপোনালোকৰ আছে। আপোনালোকে সকলোবিলাক হয়তো বুজি পালে, আশা কৰিলোঁ বুজি পালে আপোনালোকে, কাৰণ মই ক্লিনলি আপোনালোকৰ কথাখিনি কৈছোঁ। আৰু যিসকল ছাত্ৰ ছাত্ৰী এম.কম কৰি আছে ফাৰ্ষ্ট আৰু থাৰ্ড ছেমিষ্টাৰ CBCSৰ আণ্ডাৰত, তেওঁলোকৰ কাৰণে যিহেতু নটিফিকেশ্যনখন দিছিল, চ' আপোনালোকৰ গোটেই ডিটেইলছটো মই আপোনালোকক ক'বলৈ চেষ্টা কৰিলোঁ, বুজাই দিলোঁ। আশা কৰিলোঁ আপোনালোকে গোটেই ডিটেইলছটো বুজি পালে। আৰু যদি ভাল পালে তেতিয়াহ'লে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব সকলোৱে যাতে ভিডিঅ'টো পায়। আৰু লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব যাতে এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে পাই থাকে। আজিলৈ ইমানেই, ধন্যবাদ।